পুনৰ চৌব্বিছ ঘণ্টাৰ বাবে অন্ধকাৰ কোঠৰীত চলমান। শনিবাৰেহে হ'ব জামিন আবেদনৰ শুনানি। ভোকে লঘোণে কাৰাগাৰত দবং খান। যোধপুৰ কাৰাগাৰত চলমানৰ উজাগৰি নিশা। যোধপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ কয়দী নম্বৰ 106। এই নম্বৰটো হ'ল ছুপাৰষ্টাৰ চলমান খানৰ। কৃষ্ণসাৰ হত্যাৰ গোচৰত বৃহস্পতিবাৰে চলমানক 5 বছৰৰ কাৰাদণ্ড বিহিছিল যোধপুৰৰ আদালতে। শুকুৰবাৰে আছিল চলমানৰ জামিন আবেদনৰ শুনানি, কিন্তু শুকুৰবাৰেও ভাগ্য উদয় নহ'ল সুদৰ্শন অভিনেতাগৰাকীৰ। চলমানৰ অধিবক্তাই জনোৱা মতে শনিবাৰেহে চলমানৰ জামিনৰ শুনানিৰ ৰায় দিব যোধপুৰৰ ছেছন আদালতে। সেয়েহে শুকুৰবাৰৰ নিশাটো কাৰাগাৰতেই কটাব লাগিব কৃষ্ণসাৰ হত্যাৰ গোচৰত কাৰাৰুদ্ধ হৈ থকা চলমান খানে। हमने बेल एप्लीकेशन पर आर्ग्यू कर लिया है, कोर्ट ने रिकॉर्ड मंगाकर कल ऑर्डर के लिए रख दिया। हमने कह दिया आई विटनेस रिलायबल नहीं है, सरकमस्टांसेस जो उन्होंने रिलाय किए सही नहीं है, पूरा आर्ग्यूमेंट हो गया है, कल ऑर्डर आ जाए। किंतु बृहस्पतिवार निशा तो जोधपुर कारागार केनेदरे कटाले सलमान खाने। निशा जेलर भात नाखाले सलमान खाने। প্ৰথম নিশা অনাহাৰে অনিদ্ৰাৰে আৰু মহা অস্বস্তিৰে কটালে বলিউডৰ ছুপাৰষ্টাৰগৰাকীয়ে। চলমানলৈ বন্ধাকবিৰ তৰকাৰী, দাইল আৰু কেইখনমান ৰুটি যোগান ধৰিছিল জেল কৰ্তৃপক্ষই। কিন্তু জেল কৰ্তৃপক্ষৰ নিশাৰ আহাৰ গ্ৰহণ নকৰিলে চলমানে। নিশা শুবলৈ চলমান খানক যোগান ধৰা হৈছিল 4খন ব্লেংকেটো। কিন্তু নিশা বিলাসী বিচনাত হোৱাত অভ্যস্ত বলিউডৰ ছুপাৰষ্টাৰ চলমান খানে কাৰাগাৰৰ কাঠৰ তক্তাৰ কঠিন বিচনাত শুবলৈ গৈ উজাগৰি নিশা কটাবলৈ বাধ্য হয়। ইয়াৰ বিপৰীতে নিশা কাৰাগাৰৰ বাহিৰত থিয় হৈ ৰয় চলমানৰ ব্যক্তিগত দেহৰক্ষী শ্বেৰ খান। আনফালে যোধপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ সন্মুখত শুকুৰবাৰে প্ৰিয় অভিনেতাগৰাকীৰ ফটো লৈ ভিৰ কৰিলে চলমান খানৰ অনুৰাগীসকলে। गलती हर एक इंसान से होती है, उनसे भी होगी ये, मगर इतनी बड़ी सजा कि उनका पूरा कैरियर चौपट हो जाए, हम नहीं चाहते। हम दिल से दुआ चाहते हैं कि उन्हें कोर्ट माफ कर दे। काफी हंगामा मच रहा है, ये पुलिस वाले भगा रहे हैं हमको, 2 मिनट भी देखने की झलक नहीं मिल रही हमको उसकी, तो हम दुआ करेंगे भगवान से कि जल्द से जल्द उनको बेल मिले। চলমান খান বন্দী হৈ থকা যোধপুৰৰ কেন্দ্ৰীয় কাৰাগাৰতেই বন্দী হৈ আছে কিশোৰীৰ বলৎকাৰৰ গোচৰত অভিযুক্ত আসাৰাম বাপু, দুৰ্নীতিৰ গোচৰত অভিযুক্ত শশীকলা আৰু গুৰমিত ৰাম ৰহিমৰ দৰে হাই প্ৰফাইল অপৰাধী। স্বাভাৱিকতেই এই অপৰাধীবোৰৰ মাজত জেলৰ ভিতৰত এটা মিনিটো নাযায় নোপোৱাই লাগিছে চলমান খানৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।